আপোনালোক সকলোলৈ স্বাগতম। মই এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু যিসকলে আজি প্ৰথম আহিছে মোৰ চেনেলটোলৈ তেওঁলোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে যে স্ক্ৰীণত দেখি আছে এখন ব্ৰইলাৰ ফাৰ্ম আৰু এই ব্ৰইলাৰ ফাৰ্মখন হৈছে বকতা জাপিহজীয়া গাঁৱৰ যুগল ফুকন নামৰ এজন শিক্ষিত যুৱক। আৰু এই যুৱকজনে তেওঁ পৰিয়ালৰ সৈতে বিগত কেইবাবছৰৰ পৰা এখন ব্ৰইলাৰ ফাৰ্ম সুন্দৰ ৰূপত গঢ়ি তুলিছে আৰু সেই সম্পৰ্কতে আমি তেওঁৰ লগত কিছু কথা পাতিম আৰু সেই সম্পৰ্কতে আপোনালোকক এই ব্লগটোলৈ মই লৈ আহিম। আৰু মই দৰ্শকসকলক এটা দেখুৱাব বিচাৰিছোঁ, এই ব্ৰইলাৰ যিখন ফাৰ্ম সেইখন তেওঁলোকে ৰাখিছে, এই ব্ৰইলাৰ ফাৰ্মখনত কিন্তু সাধাৰণতে মানুহ সোমাব নিদিয়ে, কাৰণ তেওঁলোকে নিজে থাকে তাত কাম কৰে, বাহিৰৰ যাতে বীজাণু নাযায় সেইটো তেওঁলোকে এটা সুব্যৱস্থা কৰি ৰাখিছে। আৰু মই যেতিয়া ব্ৰইলাৰ ফাৰ্মখনত সোমাবলৈ গৈছিলোঁ তেতিয়া কিন্তু তেওঁলোকৰ এটা ব্যৱস্থা ৰাখিছে, মই দেখাই লৈছোঁ, এই বিষয়ে সুধিম তেওঁক। মই ভৰিকেইটা এনেকৈ তিয়াই ল'ব লগা হৈছে, মোৰ এইযোৰ জোতাযোৰ লেতেৰা হৈ আছে, একচুৱেলি বীজাণু লাগি আহিব পাৰে, মই পানীত তিয়াই ল'ব লগা হৈছে। আৰু এই যে পানীত ভৰিকেইটা তিয়াই লৈছোঁ, তিয়াই লোৱাৰ পাছতে মই সোমাই গৈছোঁ, কিন্তু ইয়াত কি কি আছে এই সম্পৰ্কত মই যুগল ফুকনৰ পৰা মই জানিব বিচাৰিছোঁ। ইয়াত আছে পটাছ পানী আছে। পটাছ পানী নতুবা আপোনাৰ বেলেগো মেডিচিন পোৱা হয়। আমি চুজিকল PH বুলি আমি এটা মেডিচিন আছে, তাতো ইউজ কৰিব পাৰোঁ। হয়, আমাৰ স্প্ৰে আছে, পাৰ্ট 1 পাৰ্ট 2 বুলি স্প্ৰে আছে, পোৱা হয়, তাকো আমি দি ৰাখিব পাৰোঁ। আমি বিশেষকৈ পটাছ পানী ব্যৱহাৰ কৰাটো, পটাছ পানী ব্যৱহাৰ কৰোঁতে বাহিৰৰ বীজাণুটো যে নাহে, তাৰমানে এইটো যথেষ্ট বিজ্ঞানসন্মতভাৱে ৰাখিব লগা হৈছে। ধন্যবাদ। আচ্ছা, মানে ব্ৰইলাৰ কিমান আছে? বৰ্তমান মোৰ 5,500 ব্ৰইলাৰ ৰাখিছোঁ। হয়, এইখিনি বয়স আজি হ'ল আপোনাৰ 33 দিন হৈছে। হয়, সম্পূৰ্ণ মেচিয়ৰ্ড হ'বলৈ আপোনাৰ প্ৰায় 42-40 দিনৰ ভিতৰত মেচিয়ৰ্ড হৈ যায়। 42-40 দিনত হৈ যায়। আচ্ছা, এতিয়া মেচিয়ৰ্ড হ'লে কিমান কেজি হয় এটা ব্ৰইলাৰ? এটা ব্ৰইলাৰ গ্ৰোথটো আৰু আপোনাৰ কোম্পানীৰ পোৱালিখিনিৰ ওপৰত ভিত্তি কৰে। পোৱালিখিনিৰ ওপৰত ভিত্তি কৰে। ভাল পোৱালি যদি কক্ষ পোৱালি হয় তেতিয়া আপোনাৰ কমেও 42 প্ৰায় 3 কেজিৰ ওপৰত গুচি যায়। হয়, আৰু যদি বেলেগ প্ৰজাতিও আছে, বেলেগ প্ৰজাতিত আপোনাৰ ৱেটটো কম হয়। এতিয়া যিটো প্ৰজাতি আছে সেইটো প্ৰজাতিটো কি? সেইটো কক্ষ পোৱালি হয়। কক্ষ ন? ঠিক হিচাপে বা ইয়াৰ মানে যিটো প্ৰিভেনশ্যনটো কেনেকৈ কৰে এইটো? আমি প্ৰথম গুৰুত্ব দিব লাগিব, যেতিয়া পোৱালিটো আমাৰ মেচিনৰ পৰা যেতিয়া উলিওৱা হয়, উলিওৱাৰ দিনাই পৰাই আমি ভেকচিনৰ কথাটো প্ৰথমেই ভাবিব লাগিব। হয়, ভেকচিনটোৱে মেইন বস্তু। আমাৰ প্ৰতিষেধক হিচাপে দিবই লাগিব, যেনেকৈ এতিয়া বৰ্তমান কৰোণা চলি আছে। হয়, কৰোণা পৰ্যায়ত মানুহক যেনেকৈ ভেকচিন দিবলগীয়া হৈছে। হয়, এটা বীজাণুৰ লগত যুদ্ধ কৰিবৰ কাৰণে সদায় ভেকচিনটো প্ৰয়োজনীয়তা আছে। ডাক্তৰসকলে মানে আমাক দিহা পৰামৰ্শ দিছে। হয়, আৰু আমি সদায় ভেকচিনক সদায় গুৰুত্ব দিওঁ। হয়, আমি 4টা ভেকচিন মাৰোঁ। হয়, গোটেই 42 দিনত 4টা ভেকচিন। প্ৰথম ভেকচিন আপোনাৰ 1 দিনৰ ভিতৰত কৰে। হয়, তাৰপৰা 6 দিন, 12 দিন, তেনেধৰণে আমি মিলাই মেলি ভেকচিনটো আমি তেওঁলোকক প্ৰদান কৰিবলগীয়া হয়। আৰু তেনেকুৱা কৰিলে বিশেষ এটা বেমাৰৰ সমস্যা নাথাকে। আৰু আচ্ছা, আপোনালোকৰ এই ফাৰ্মখনৰ পৰা বছৰেকীয়া আয় কিমান হয় এনেকৈ জনাব নেকি? যদি মই সুধিব নালাগে আৰু মানে আপোনাৰ এই বাৰ্তাটোৰ পৰা যাতে আন এজনে সাহস পাওক মানে এইটো কৰিবৰ কাৰণে। আমাৰ সাধাৰণতে পোৱালিখিনি প্ৰতিপালনৰ ওপৰত ভিত্তি কৰিহে আমাৰ লাভালাভ কথাটো আহে। হয়, আপুনি যদি ভালদৰে প্ৰতিপালন কৰে তেতিয়া ভাল লাভালাভ হ'ব। হয়, আৰু যদি আপুনি বেয়াকৈ প্ৰতিপালন কৰে বেয়া ফলতা পাব। গতিকে আমি সদায় প্ৰতিপালনটো বেছি গুৰুত্ব দিব লাগিব। হয়, প্ৰতিপালন যেতিয়া আপোনাৰ গুৰুত্ব দি পিনে পোৱালিখিনি আপডাল ৰাখিব, সদায় আমি ভাল ৰিজাল্টেই পোৱা হয়। আৰু এটা বেষ্টত মই প্ৰায় 1,20,000 টকা মোৰ 42 দিনৰ ভিতৰত মোৰ ইনকাম এটা হয়। ধুনীয়া ইনকাম, এইটো ধুনীয়া ইনকাম। তাৰমানে মোৰ এই 5,000 ব্ৰইলাৰ যদি পোহা হয়, যদি ভাল ৰিজাল্ট হয় আৰু তেনেকুৱা হয়। আৰু খৰচ পাতি অলৰেডি আমাৰ লেবাৰ চাৰ্জখিনি নিজৰ ঘৰতে আমি নিজে পৰিশ্ৰম কৰোঁ, আৰু বিশেষটো আমি লেবাৰ নাৰাখোঁ। তাৰপৰা মেডিচিনৰ খৰচটো তেনেকৈ আছে আৰু এক্সট্ৰাকৈ কিবা তাৰমানে চব কৰি মেলি 1,20,000 টকা আৰামত পোৱা হয়। মই তোমালোকৰ ফাৰ্মখন চাই সঁচাই খুব ভাল লাগিল। 3টা ঘৰত ব্ৰইলাৰ ৰাখিছা, 5,000 ব্ৰইলাৰ। আৰু মই সুধোঁ কথা এটা, এইখিনি যিখিনি মানে লালন পালন কৰিবৰ কাৰণে কৰ্মচাৰী কেইজন ৰাখিছে আপোনালোকে? কৰ্মচাৰী এনেকৈ নাই, আমি ঘৰতে কৰিছোঁ। ঘৰতে কৰিছোঁ। হয়, আমি 6মান বজাত উঠি পেলাই ল'ৰাকেইটাই অলপ সময় পঢ়ে, তাৰপিছতে 8 বজাত সিহঁতক ফাৰ্মলৈ পঠাই দিওঁ। সিহঁতে ফাৰ্মলৈ আহে কাম কৰিবলৈ? সিহঁতিকেইটাই আহে ফাৰ্মলৈ, আহি পেলাই সিহঁতি দানাখিনি, সিহঁতৰ কাম দানাখিনি ভৰাই দিয়ে। টেমাবিলাকত দানা টেমা ভৰাই থৈ সিহঁতি গুচি যায়গৈ। তাৰপৰা স্কুললৈ যায়গৈ, সিহঁতি খায়গৈ। তাৰপৰা মই চাহ জলপান ফাৰ্মলৈকে লৈ আহোঁ, লৈ আহি পেলাই খাই আমি তেতিয়া 10:30 বজালৈকে ইয়াত লাগোঁ। এইবিলাক খুচৰিব লাগে, পানী ভৰাব লাগে। পানী মানে এই ঘৰটোতে আমি এনেকৈ টেমাত দিওঁ,
বাকী 2টা ঘৰত ডিংকাৰ আছে, অটো ডিংকাৰ আছে। হেৰি টেংকিত পানী উঠাব লাগে, মেডিচিনখিনি ঠিকমতে দিব লাগে আৰু সেয়া কাম। ভাল কথা এটা ক'লে দেই, আপোনাৰ ল'ৰাও লাগি গৈছে কামত। আচ্ছা, ছোৱালীজনী আহিলে তাইও লাগি যায়। ল'ৰা ছোৱালীকেইটাৰ কথা ক'লে, কি কি পঢ়ি আছে সিহঁতে? ছোৱালীজনী হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ছেকেণ্ডেৰী। ল'ৰাটো ক্লাছ 6ত। তাই ছোৱালীজনীৰ নামটো ধৃতি প্ৰজ্ঞা। মই তাই গানবিলাক শুনিছোঁ, খুব ভাল মানে সংগীত চৰ্চা কৰি আছে, শিকি আছে। তাই ক'ত থাকে এতিয়া? তাই গড়গাঁও কলেজত পঢ়িছে। তাই তাতে PG আছে গড়গাঁও কলেজৰ ওচৰতে। তাই যিখন সংগীত বিদ্যালয়ত সংগীত শিকি আছে তাতে তেওঁলোকৰে PG হয়। তাৰমানে গড়গাঁৱত আছে সংগীত বিদ্যালয়খন। আৰু এইটো খুব ভাল লাগিলে যে আপোনাৰ ছোৱালী, তাইতো ঘৰলৈ আহিলে এইবিলাক কামত লাগি যায়। এইবিলাক কৰে তাই, খুব ভাল কথা। জানে এইবিলাক দেউতাকৰ লগত খুচৰিছোঁ। আৰু ল'ৰাটো কিহত পঢ়ে? ক্লাছ 6ত পঢ়ে। সিও লাগি যায়। আচলতে সৰু আমাৰ শিশুবিলাক সাধাৰণতে কৰ্মৰ প্ৰতি ধাউতি দিবৰ কাৰণে প্ৰথম অৱস্থাৰ পৰা আমি চেষ্টা কৰিব লাগিব। সৰু অৱস্থাৰ পৰাই সিহঁতক কৰ্মটো শিকাব লাগে। বিশেষকৈ ময়ো এটা বয়সৰ সৰুৰ পৰাই মই ক্লাছ 6ত পঢ়ি থকা অৱস্থাৰ পৰাই মই তেতিয়াবা ব্যৱসায়ৰ লগত জড়িত। তেতিয়ালৈ ব্যৱসায় কৰিছোঁ, আজিও ব্যৱসায় কৰিছোঁ। আমি 2020 আমি স্নাতক পাছ কৰিছিলোঁ 2000 চনত। তাৰপিছতে আমি চাকৰি সন্ধানত নালাগি আমি ব্যৱসায়। খুব ভাল কথা। আৰু আচল কথা হ'ল কৰ্মক সদায় আমি অগ্ৰাধিকাৰ দিব লাগে। তাৰমানে কৰ্মই ধৰ্ম, আৰু বেলেগকৈ ধৰ্ম ক'ব দৰকাৰ নাই। চৰকাৰী চাকৰিৰ ওপৰত ভিত্তি কৰি নিজৰ জীৱনটো শেষ কৰি লৰি ফুৰিব নালাগে। বিশেষকৈ মানে লৰি ফুৰা কোৱা তেল নাই বুলি এটা কথা আছে, বাকবচন কথা তেনেকুৱা ধৰণৰ। কৰ্মত সকলোৱে লাগি যাওক, বহুত লাভ আছে। কথা সুধোঁ দেই, মই যিহেতু আমি সকলোৱে জানেই এডোখৰত ইয়াত আচলতে বান্দৰৰ যিটো উৎপাত হয়নে, তাৰমানে বন্যজন্তুৰ লগত এতিয়া মানুহৰ মানে সংঘাত হৈছে। আৰু এইটো মানে বিভিন্ন প্ৰকৃতি ধ্বংসৰ কাৰণেই হৈছে বাৰু, বা তেওঁলোকৰ খাদ্য নাইকিয়া হৈ গৈছে বান্দৰবিলাকৰ। ইয়াত মই এদিনাখন হঠাতে এজন ব্যক্তি পালোঁ, তেওঁ মানে কৈছে যে বান্দৰে যদি কিবা কাৰণত ব্ৰইলাৰ ফাৰ্মত ধপধপাই দিয়ে, বা পৰি দিয়ে, ব্ৰইলাৰ মানে মৰি যায়। সেইটো কেনেকুৱা ধৰণৰ অকণমান কওকচোন গোটেই কাহিনীটো। আচ্ছা, ব্ৰইলাৰৰ কথাটো এনেকুৱা হয়, ডাঙৰ শব্দ সিহঁতৰ সহ্য নহয়। প্ৰথম কথা সেইটো। এইটো ডাঙৰ শব্দৰ যেতিয়া সহ্যই নহয়, প্ৰথম পৰ্যায়ৰ পৰা পোৱালি অৱস্থাৰ পৰাই যদি আমি ডাঙৰ এটা ব্যৱস্থা কৰি চাউণ্ডৰ ব্যৱস্থা কৰি দিয়া হয়, আমি যদি হয়তো গান লগাব পাৰি। একদম সৰু পোৱালি হৈ থাকোঁতে সেই পোৱালিখিনিতে মানে এডজাষ্ট হৈ যায় পৰিৱেশটোৰ লগত। ডাঙৰ শব্দ হ'লে এই যিটো সিহঁতি পোৱালিৰ পৰা যিটো অভ্যাস হৈ যায়, ডাঙৰ হ'লেও সেইটো অভ্যাস থাকি যায়। ডাঙৰ শব্দ হ'লেও গান বাজিছে, কিবা এটা শব্দ হয়, কথা তেনেকুৱা হয়। আৰু যদি ডাঙৰ হৈ যোৱা বান্দৰটোৰ ওপৰত যদি টিংখনৰ ওপৰত যদি জঁপিয়াই দিয়ে, তেতিয়া সেই শব্দটো তেওঁলোক ভয় নকৰে। তেতিয়া মানে এইটো কম হয়, তাৰমানে সৰুৰ পৰা শিকি গ'ল, মানে এডজাষ্ট হৈ গ'ল। তাৰমানে মই ব্ৰইলাৰ এজন ব্যৱসায়ী লগ পাইছিলোঁ, তেওঁ মানে কৈছিলে যে মানে কেতিয়াবা বজ্ৰপাত হয়, ডাঙৰ চাউণ্ডটো হ'লেও মানে ব্ৰইলাৰ এনেকৈ। এতিয়া মই ভাল কথাটো জানিলোঁ। আচলতে সৰুৰ পৰা সিহঁতক মানে সেইখিনি ঠিক ঠাক কৰিব লাগিব। মই সোমাই আহোঁতে এটা লক্ষ্য কৰিলোঁ দেই, কুকুৰে মোক প্ৰায় ঘাঁহ কৰি দিছিলে। 7টা নে 8টা কুকুৰ দেখিলোঁ। কেইটা আছে কুকুৰ? কেইটা আছে? কুকুৰ 7টা আছে বৰ্তমান। 7টা আছে। ইহঁতক সৰহকৈ এইটো কাৰণে ৰখা হৈছে, যেতিয়া আমাৰ নিশা প্ৰয়োজন হয় তেওঁলোকক, আমি যেতিয়া আমি ঘূৰি পৰোঁ, তেতিয়াতো হেঁপাহ জাতীয় মানে ফাৰ্মখনলৈ গুচি আহে। আৰু যেতিয়া হেঁপাহ আহে, তেতিয়া এই কুকুৰকেইটাই আমাক পহৰা দিয়ে। মেইন কথাটো সেইটো। আমি বেলেগ মানুহ নাৰাখোঁ, কুকুৰে আমাক যথেষ্ট সহায় কৰে। আৰু সিহঁতক ধুনীয়াকৈ খোৱাৰ ব্যৱস্থা কৰি দিওঁ, তাতে থাকে। তাতে ফাৰ্মৰ কিনাৰতে জুই জ্বলাই দিওঁ, তাতে থাকে। গোটেইকেইটা তাতে থাকে। আৰু আমাৰ সেইটো এটা চিকিউৰিটি হয়। ভাল লাগিল দেই গোটেই কথাটো। এতিয়া ফাৰ্ম চালোঁ, কথা পাতিলোঁ। এতিয়া আমি যুগল ফুকনৰ ঘৰৰ ভিতৰলৈ আহিছোঁ, খাই আছোঁ চাহ খাই আৰু কথা এটা সুধোঁ। এতিয়া এই ব্ৰইলাৰ একেলগে কিমান পুহিলে মানে ভাল ধৰণে লাভমুখটো দেখা যায়? মিনিমাম মানে আচলতে হয় কি, আপুনি কমকৈ পুহিলে কম পইচা পাব, সৰহকৈ পুহিলে সৰহ পইচা পাব। আপোনাৰ নিজৰ ওপৰত ভিত্তি হ'ব কিমান আপুনি ব্ৰইলাৰ পুহিব। আচ্ছা, তাৰ ওপৰত ভিত্তি কৰি আপুনি ইনকমৰ কথাটো আহিব। আৰু এতিয়া আমাৰ যুৱ প্ৰজন্মৰ কিছুমান মানুহে পুহিছে, আমাৰ ঘৰৰ কাষতে কিছুমান মানুহে পুহিছে। কালি পুখুৰী মানে দেখিছোঁ যে 1000 ব্ৰইলাৰ পুহি 38,000 টকা পাইছে। 1000 ব্ৰইলাৰ পুহি 42 দিনত? 42 দিন লগাই নাই, 40 দিনত। গতিকে
তেনেধৰণে যদি আমি কামখিনি কৰা হয় হয় তেতিয়াও মানুহ লোকচানত পৰিব লগা নাথাকে হয় হয় ধন্যবাদ দেই আজি বহুত কথা জানিলোঁ তোমাৰ পৰা চাহ খালোঁ কথা পাতিলোঁ হা এতিয়া মই যাওঁ আৰু তোমাৰ মানে যি কামত তুমি লাগিছা এই ব্যৱসায় যাতে তোমাৰ উন্নতি হয় তাৰ কামনা কৰিছোঁ আৰু শেষত মই আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ঘৰলৈ আহিলে ফাৰ্মখন চালে কি পালে নাজানো আৰু নাই ভাল লাগিল অঁ মোৰ বেছি ভাল লাগিলে ফাৰ্মখনত মানে যে সোমাওঁতে যিটো দিব লগা হ'ল সেইটো বহুতে নকৰে আৰু নকৰাৰ কাৰণে তেওঁলোক বিপদত পৰে যে কোনোবা আত্মীয় এজন আহিছে যে সোমাই যাওক এইটো অঁ আপোনাৰ সেইটো আপোনাৰ চাফ চিকুণকৈ সোমাবলৈ ভিতৰত অঁ তাৰপাছত ভেকচিনৰ কথাটো আহে অঁ তাৰপাছতে আহিব হয় এইবোৰ বস্তুখিনি যেতিয়া সম্পূৰ্ণকৈ দিয়া হয় হয় তেতিয়া আপোনাৰ কোনো বেমাৰ আজাৰো নালাগে আৰু দৰৱ পাতি কথাটো কথাটো নাই নাথাকে আৰু ঠিক আছে ধন্যবাদ দেই